মুকলি পথাৰত পেট খালি কৰাৰ মজাটোৱে বেলেগ। গম পালে যেতিয়া মাৰি মাৰি তাপলা লাল কৰি দিব তেতিয়াহে গম পাবি। চুপচুপ কোনোবা আহিছে। আজি যে লক্ষী পূজা আছে, তই কিবা ব্যৱস্থা কৰিবি নে নকৰ? কৰিবতো লাগিছিল, কিন্তু আমাৰ ইয়াতে এনেকুৱা ছাগল হাঁহ ক'তনো পোৱা যাব? কিয়, কৰণ আৰু অৰ্জুনহঁতৰ কোন একমাখা ছাগলী আছে? কৰণ আৰু অৰ্জুন দেখোন আমাৰ বন্ধু হয়, সিহঁতে কথাটো গম পালে বেয়া নাপাব নেকি? থেত, একো নহয় ৰে, লক্ষী পূজাৰ এইবোৰ চলে। ঠিক আছে, তেতিয়াহ'লে ৰাতি ওলাওঁ নেকি? ঐ কৰণ অৰ্জুন, তহঁতে লুডু খেলি আছা, তহঁতে গম পাইছে না মতাই আৰু ভটাই কি প্লেন বনাইছে? কি প্লেন? আমিতো একো গম পোৱা নাই। আজি লক্ষী পূজা তহঁতে গম পাইছিলা নাই? মদাই আৰু ভটাই আজি তহঁতৰ ঘৰত চুৰ কৰাৰ প্লেন বনাইছে। অঁ, তহঁত দুটা কথাটো সঁচাকৈ কৈছানে? অঁ, আমি কি তহঁতক মিছা কথা ক'ম নেকি? সিহঁত দেখোন আমাৰ বন্ধু হয়, সিহঁতে এনেকুৱা কাম কৰিবনে? অঁ, আমি পথাৰত থাকি থাকোঁতে নিজ কাণে শুনিছোঁ। অঁ, তেনেহ'লে আজি ৰাতি ইহঁত দুটাক পহৰা দিব লাগিব। ঐ তহঁত দুটা আজি থাকিবি হা? ইহঁত দুজন আমাৰ ছাগলী চোৰ কৰিব ওলাইছে, ইহঁতক আজি মই নেৰো, লগ পাব দে। ইহঁত আমাৰ বন্ধু হৈ এনেকুৱা কাম কৰিব পাৰে, ইহঁতক আজি আহিব দে, চাই ল'ম। আমি আছো দে। অঁ, ইহঁতক আজি বম পিতে। আহিল নেকি? অহাৰ টাইম হৈছে, নুশুমাবি কইটা। আজি আহিবনে নাই? আহিব আহিব, অকণমান ধৈৰ্য ধৰ। আমাৰ ছাগলী দেখোন পঙাৰতে আছে। অঁ, নাহিল চাগে। অৰ্জুন, সদায় আৰু সদায়তো নাহিলে। অঁ, হিমা আৰু ডিমা মিছাতে আমাক গোটেই ৰাতি টোপনি ক্ষতি কৰালে জানা। হিমা, অঁ ডিমা, ইহঁত দুটাতো আহিম বুলি কৈছিলে, আমি দুজন তো নিজ কাণেতে শুনা পাইছিলোঁ। কিয় বা নাহিল সিহঁত? আমি যে ইয়াতে গোটেই ৰাতিটো আছিলোঁ, আমাৰ ঘৰত কোনে আছিল? অৰ্জুনৰ ছাগল চুৰ কৰাৰ কথা কৈ আমি হিমা আৰু ডিমাৰ ছাগল চুৰ কৰিলোঁ, সিহঁতে গমেই নাপায়। এটা ছাগলটো আনিলোঁ, এটা ছাগল আমি বিক্ৰী কৰি মাল খাম, আৰু এটা ছাগল আমি ভোজ ভাত খাম। লক্ষী পূজাত আমাৰ ফালৰ পৰা
পইচা জনালো আর যদি ভিডিওটো ভাল লাগিছে আমার ভিডিও লাইক করক শেয়ার করক আর লগতে আমার চ্যানেলটো সাবস্ক্রাইব করক।